নমস্কাৰ আজি আমি পুনৰ আৰম্ভ কৰিছোঁ B.Ed এন্ট্ৰেন্সৰ কাৰণে কিছুমান মডেল কুৱেশ্যন পেপাৰৰ সিৰিজ হয় এটো ফাৰ্স্ট পাৰ্ট আমাৰ যেহেতু আমি বহুতে কৈ আছে যে মেথছৰ কুৱেশ্যন নাই কাৰণ ইয়াতে বেছিভাগ মেথছ ইনক্লুড কৰা হৈছে ইয়াতে টিচিং এপ্টিটিউড ইনক্লুড কৰা নাই কিয়নো আমি বহুখিনি পেপাৰ অলৰেডি ডিসকাস কৰিছোঁ আৰু মাজে মাজে জিকেটো আমি টিচিং এপ্টিটিউড এটা দুটা এনইপি বা অন্যান্য কুৱেশ্যনসমূহ ভৰাইছোঁ সেইকাৰণে ইয়াতে টিচিং এপ্টিটিউডৰ বাহিৰে মেথছ ৰিজনিং ইংলিছ জিকে আৰু কাৰেণ্ট এফেয়াৰ্ছ ইনক্লুডেড আছে আশা কৰোঁ এই ভিডিঅ'টোৱে আপোনালোকৰ বহুতখিনি প্ৰিপাৰেশ্যন জাৰ্নিটোত সহায় কৰিব আৰু নিজকে টেষ্ট কৰাৰ ধৰণৰ হ'ব আজি আমি পলম নকৰোঁ ভিডিঅ'টি আৰম্ভ কৰোঁ প্ৰথম প্ৰশ্নটিত আছে 1/3 of 1206 is what percentage of 134 এটো একেবাৰে ইজি হয় প্ৰথমতে কৈছে 1/3 of 1206 আমি লিখি লৈছোঁ 1/3 of 1206 কটাকটি কৰাৰ পিছত আমি পালোঁ 402 তাৰপিছত কৈছে কি what percentage of 134 যেটো পালো 402 এটা পাৰ্সেন্টেজ উলিয়াম যে the percentage of 402 with respect to 134 আমি গম পাওঁ যে পাৰ্সেন্টেজ লেভেল কাৰণে আমি 100 লগত ইনটু কৰিব লাগিব তো 134 402 দি 100 কৰিলো আৰু কটাকটি কৰাৰ পিছত কি পালো 3 into 100 100 এতিয়া অপচন নম্বৰ ডি ইজ দেয়াৰ ইট 100 হয় এনেকে কওঁতে আপোনালোকে বুজিবলৈ সুবিধা হৈছে যদি আপুনি এবাৰ বহিখন উলিয়াই এবাৰ কৰি চাবচোন ভিডিঅটো পজ কৰি একেবাৰে ইজি হয় এনেকুৱা ধৰণৰ কোৱেশ্যনে আহে আৰু আহিছিল চাগে এটো কোনোবা প্ৰিভিয়াস ইয়াৰত নেক্সট টু আমাৰ যদি কোৱেশ্যন চাও ওয়ান হু ডাজন্ট কেয়াৰ ফৰ লিটাৰেচাৰ অৰ আৰ্ট ইজ কল্ড এটো হৈছে আমাৰ ইংলিছৰ কোৱেশ্যন ওয়ান ওয়াৰ্ড সাবস্টিটিউশন এজন মানুহ যিয়ে নেকি আৰ্ট আৰু লিটাৰেচাৰ কি কৰে কেয়াৰ নকৰে বুলি সুধিছে তেনেকুৱা ব্যক্তিক কি বুলি কোৱা হয় ইয়াৰে অপচনছ বিলাকৰ ভিতৰত অপচন নম্বৰ এ ফিলিষ্টাইন হৈছে কি আমাৰ এজন নকাজন ব্যক্তি হু ডাজন্ট কেয়াৰ ফৰ লিটাৰেচাৰ এণ্ড আৰ্ট বা অৰ আৰ্ট হোৱাটএভাৰ Which of the following is not one of the pillars of the Amrit Kal? এটো এটা ইম্পৰ্টেন্ট কোৱেশ্যন হয় কাৰণ কি আমি উতে অমৃত কাল কৈ থাকো ন তো অমৃত কালৰ এটা কোনটো আমাৰ পিলাৰ নহয় সুধিছে আমি অলৰেডি জানিব লাগিব যে কোনটো হয় তেতিয়া আমি উলিয়াব পাৰিম নহয়তো তো অমৃত কালৰ পিলাৰ হৈছে চাৰিটা তাৰে প্ৰথমটো হৈছে আৱাৰ উইমেন পাৱাৰ যেটো অলৰেডি আছে নেক্সটটো কৈছে আৱাৰ ইউথ পাৱাৰ হেতু এটা পিলাৰ হয় 2 নম্বৰ 3 নম্বৰ পিলাৰটো হৈছে আৱাৰ এগ্ৰিকালচাৰাল ষ্ট্ৰেংথ এটো অপচনত আছে তো অপচন নাম্বাৰ যেটো 4 পিলাৰ হয় হেতু হৈছে এম্পাৱাৰমেন্ট অফ পুৰ এণ্ড মিডল ক্লাছ যেটো অপচনত নাই এতিয়া আমাৰ নহয় হে দিছে তো নহয় হ'ব কি অপচন নম্বৰ ডি আৱাৰ নিউক্লিয়াৰ পাৱাৰ এটো আমাৰ কি হয় অমৃত যেটো আমাৰ কাল আছে তাৰ পিলাৰৰ অন্তৰ্ভুক্ত নহয়টো সুধিছে এখানে অপচন নম্বৰ ডি এতিয়া এখানে জানি ৰাখিব যে চাৰিটা কি হয় এই চাৰিটাটো এই তিনটাটো হয় এগ্ৰিকালচাৰ ইউথ আৰু ওমেন লগতে মিডল আৰু এণ্ড এম্পাৱাৰমেন্ট অফ পুৰ এণ্ড মিডল ক্লাছ Next to কৈছে the new findings of the virus caused panic among the scientists and management desk. Fill up the blank using the correct option given below. এটো বুজাবলৈ একোই নাই ইয়াতে correct option to উলিয়াই fill in the blanks আমি কৰিব লাগে এটা অপচন হ'ব C alike. Next to এটা মেথৰে question হয় the marked price of an article is ₹500. It was sold at successive discounts of 20% and 10%. The selling price of the article is এটো একেবাৰে ইজি হয় কেনেকৈ উলিয়াম আমি 20% উলিয়াই লম প্ৰথমতে ফাৰ্স্ট 20% of 500 এটো আমি যেটো পাৰ্সেন্ট আছে 100 এ আমি হেই কৰিব লাগিব 100 পুৰা 20 দি 500 কৰিলো আমি 100 পালো এতিয়া এগেইন আকৌ কি আছে সেকেন্ড ডিসকাউন্ট 10% এতিয়া আমি হেই যে পাইছিলো 500 তাৰ লগত আমি 100 টু মাইনাস কৰি কি কৰিম এই যেটো আমাৰ প্ৰাইস অৰিজিনাল প্ৰাইসটো লগত ডিসকাউন্ট প্ৰাইসটো মাইনাস কৰি কিমান পালো 400 পালো নেক্সট আমি আকৌ যেটো 10% আমাৰ আকৌ ডিসকাউন্ট সেকেন্ড ডিসকাউন্টটো কাৰণ সেকেন্ড ডিসকাউন্ট উলিয়াব লাগিব যেটো আমাৰ প্ৰাইস পালো আফটাৰ ডিসকাউন্ট 400 এটা 10% of 400 উলিয়াম তো এটা উলিয়ালে আমি কিমান পাইছো থাকি 40 পালো এতিয়া আমাৰ সুধিছে what is the selling price of the article এটা এসপি বা সেলিং প্ৰাইসটো উলিয়াবৰ কাৰণে ডিসকাউন্টেড প্ৰাইসটো যেটো আমাৰ ফাৰ্স্ট আৰু সেকেন্ড দুইটা ডিসকাউন্ট কৰাৰ পাছত যেটো হলে এটোতে হ'ব হয়নে কাৰণ আমি ডিসকাউন্ট 10% আৰু 20% দিয়াৰ পাছত পোৱাটোহে আমাৰ সেলিং প্ৰাইস হ'ব হেতুতে আমি বিকিম তো এখানে 400 - 40 কৰিলো আমাৰ পালো কিমান 360 একেবাৰে ইজি হয় আপোনালোকে এবাৰ কৰি চাব দেই এটো মুখে মুখে কোৱাৰ কাৰণে এনেকুৱা লাগিছে যেন কি কৈছে বুজা নাই টান নেকি এনেকুৱা এবাৰ যেটা নিজে বহিত কৰি চাব তেতিয়া হলে আপোনালোকে ভালদৰে ইজিলি বুজি পাব আৰু এটো কোৱেশ্যন আহিছিল দেই এটো এনেকুৱা কোৱেশ্যন দুটামান আহিছে দুবাৰ B.Ed পেপাৰৰ ৰিপিট হৈছে নেক্সট টু আছে এটো এটা কিছুমান আঁচনিৰ নাম দিছে match the following key initiative schemes launched by the government of India with their respective objective কিছুমান আঁচনিৰ নাম দিছে আৰু তাৰ অবজেক্টিভ ইয়াতে এইবিলাক আঁচনি আমি নাম জনিবা শুনা নাই কিন্তু এটা আঁচনিৰ নাম আমি শুনিছো হেতু হৈছে উজালাৰ আমি গম পাওঁ যে এটা ফ্ৰী LPG কানেকশন দিয়ে মাইকী মানুহবিলাকক উইমেনছ বিলাকক কি কৰে যিখিনি মানুহ বিলো পভাৰ্টি লাইনত বাস কৰে তো B1 আমি অপচন বিলাক চাওঁচোন B1 কৰবাত আছে নে
অপশ্যন কিটা চাই দেখিছোঁ ঠিক আছে B1 এটাতে আছে তেতিয়া আমি গম পালোঁ কি অপশ্যন নম্বৰ B ইজ দ্য ৰাইট ওৱান তো বাকী কিটা এবাৰ চাই ৰাখিব অপশ্যন নম্বৰ B টোৰ যেটো ৰাইট হয় সমিতভাটোৱে কি কৰে record of rights to village household owners and the issuance of legal ownership cards through precise mapping. তাৰপিছত উজালাটো ক'লোৱে অলৰেডি ফ্ৰী LPG কানেকশ্যন হয় বা স্বনিধি বুলি আছে পইচা লগত ৰিলেটেড ছামথিং হ'ব তো অপশ্যন নম্বৰ টুত যিটো আছে এ স্পেচিয়েল মাইক্ৰ' ক্ৰেডিট ফেচিলিটি ফৰ প্ৰভাইডিং এফৰ্ডেবল লোনছ টু ষ্ট্ৰীট ভেণ্ডাৰ্ছবিলাকৰ কাৰণে লোন দিবৰ কাৰণে এটা আঁচনি সেইটো হৈছে স্বনিধি আৰু কুসুমটো যিটো আছে সেইটোৱে হয় এনচিয়ৰিং এনাৰ্জি চিকিউৰিটি টু চ'লাৰ এনাৰ্জিৰ লগত ৰিলেটেড হয় ফৰ ফাৰ্মাৰ্ছ এণ্ড ইনক্ৰিজিং দ্য শ্বেয়াৰ অফ ইনষ্টল কেপাচিটি অফ ইলেক্ট্ৰিক পাৱাৰ ফ্ৰম দ্য নন ফচিল ফুৱেল চ'ৰ্চ টু 40% বাই 2030 তো এইটো এবাৰ ভালকৈ চাই ল'ব এটা বা দুটা জানিলে আমাৰ কি হৈ যায় বাকী অপশ্যনখিনি আমি গমেই পাই যাওঁ আমি ইমান বেছি গোটেইকেইটা নাজানিলেও হয় আমি ইমান টেনশ্যন ল'বলৈ কথাই নাই নেক্সটটো আছে এইটো একেই মেটছ দ্য ফলোয়িং ৰেচিপিয়েণ্টছ অফ আছাম গৌৰৱ এৱাৰ্ড 2024 উইথ দেয়াৰ ৰেচপেক্টিভ ফিল্ড তেওঁলোকৰ আছাম গৌৰৱ এৱাৰ্ড পাইছে 2024 আৰু সিহঁতৰ ফিল্ডবিলাক সুধিছে তেওঁলোকৰ ফিল্ডবিলাক সুধিছে তো ইয়াতে কৈছে মানেন্দ্ৰ ডেকা তেওঁ কিহৰ লগত আমি নাজানো ঠিক আছে আমি কোনোবা জানো নি এনেকৈ চাই ল'ম যে মইতো জানো মীনাক্ষী চেতিয়া তেওঁ এগৰাকী আশা ৱৰ্কাৰ হয় ছ'চিয়েল ছাৰ্ভিচ ৰিলেটেড B1 বুলি মই গম পাইছোঁ তেতিয়া চাম অপশ্যনত ক'ত আছে D2ত B1 নাই C2টো নাই সেই দুটা আমি এলিমিনেট কৰিছোঁ এতিয়া অপশ্যন আমি গম পালোঁ A আৰু B ভিতৰতে কোনোবা এটা হ'ব আৰু এটা চাওঁ কোনোবা জানো নি ঠিক আছে C নম্বৰটো মই জানো পখিলা লেখটেপি তেওঁৰ কথা মই জানো তেওঁ হৈছে 2 আৰ্ট এণ্ড কালচাৰ ছিংগাৰ C2 আছে আমাৰ C ক'ৰবাত 2 আছে নেকি C2 আছে অপশ্যন 1ত আছে তো এতিয়া অপশ্যন এটা আমি গমেই পাই গ'লোঁ অপশ্যন A ইজ দ্য ৰাইট ওৱান এতিয়া বাকীকেইটা চাই থাকোঁ আমাৰ কি কৈছে প্ৰথমতে মানেন্দ্ৰ ডেকা তেওঁ কিহৰ লগত ৰিলেটেড হয় তেওঁ ক্ৰাফ্ট এণ্ড বেম্বো আৰ্টিষ্ট হয় হেণ্ডিক্ৰাফ্টৰ লগত ৰিলেটেড হয় Bটো অলৰেডি ক'লোঁ আশা ৱৰ্কাৰ হয় Cটো অলৰেডি ক'লোঁ তেওঁ এজন এগৰাকী ছিংগাৰ হয় আৰু Dটো হৈছে তেওঁ কি হয় এনভাইৰনমেণ্ট এণ্ড ফৰেষ্ট এলিফেণ্ট ফ্ৰেণ্ডলি টি ষ্টেট এষ্টাব্লিছ কৰাৰ কাৰণে তেওঁ কি পাইছে এই আছাম গৌৰৱ এৱাৰ্ডটো পাইছে 2024 তো তেনেকৈ আপোনালোকে এটা বা দুটা অপশ্যন উলিয়াই ইজিলি বাকীকেইটা অপশ্যন এলিমিনেট কৰিব আৰু আনচাৰটো উলিয়াই ল'ব নেক্সটটো কৈছে আছাম গভৰ্ণমেণ্ট ৰিচেণ্টলি টেবল দ্য আছাম পাব্লিক এক্সামিনেশ্যন মেজাৰ্ছ ফৰ প্ৰিভেনশ্যন অফ আনফেয়াৰ মিনছ অফ ৰিক্ৰুটমেণ্ট বিল 2024 হুইচ অফ দ্য ফলোয়িং প্ৰভিজন ইজ নট ইন দ্য বিল এতিয়া অসম গভৰ্ণমেণ্টে এখন বিল উলিয়াইছিল যাতে পৰীক্ষাটো সুকলমে পালন হয় তাত কোনো ধৰণৰ আনফেয়াৰ মিনছ বা নকল বা তেনেকুৱা ধৰণৰ যিবিলাক আনফেয়াৰ মিনছ হয় মানে সেইবিলাক নহয় তাৰে ভিতৰত এই যিখন বিল বনাইছে তাৰ প্ৰভিজন কোনটো নহয় সুধিছে অপশ্যনছবিলাকৰ ভিতৰত প্ৰথমটো কৈছে 10 year ইম্প্ৰিজনমেণ্ট 10 বছৰত কাৰাবাস খাটিব লাগিব সেইটো আছে বিলখনত নেক্সটটো কৈছে পেনাল্টি অফ ₹5 lakhs 5 লাখ টকাৰ জৰিমনাত ভৰিব লাগিব Cটো কৈছে বেয়াৰিং ফ্ৰম এনি পাব্লিক এক্সামিনেশ্যন ফৰ 2 years 2 বছৰৰ কাৰণে তেওঁলোকক কোনো ধৰণৰ পৰীক্ষাৰ পৰা সকলো ধৰণৰ পৰীক্ষাৰ পৰা কি পাব্লিক পৰীক্ষাৰ পৰা বাতিল কৰা হ'ব তেওঁলোকক কৰি বহিবলৈ দিয়া নহ'ব নেক্সটটো কৈছে ৰিকভাৰী অফ এনি ৰংফুল গেইনছ মেড বাই দ্য কনভিক্টেড পাৰ্চন সেই কনভিক্টেড পাৰ্চন বা দোষী সাব্যস্ত ব্যক্তিজনে কোনো ধৰণৰ ৰংফুল গেইনছ মানে ৰিকভাৰ কৰিব নোৱাৰিব এনেকুৱা ধৰণৰ এইকেইটা প্ৰভিজন আছে কিন্তু নাইহে সুধিছে কোনটো অপশ্যন নম্বৰ B হ'ব আমাৰ যিটো 5 লাখ টকাৰ পেনাল্টি সেই কথাটো এই এক্টখনত উল্লেখ কৰা নাই সেইকাৰণে অপশ্যন নম্বৰ B ইজ দ্য ৰাইট ওৱান নেক্সটটো কৈছে এইটো অলৰেডি কেইবাবাৰো দিছোঁৱেই তথাপি ইয়াৰ অপশ্যনকেইটা বেলেগ দ্য মুখ্যমন্ত্ৰী নিযুত মইনা স্কিম ৱাজ লঞ্চড ইন 2024 হুইচ অফ দ্য ফলোয়িং ইজ নট এ প্ৰভিজন আণ্ডাৰ দ্য স্কিম প্ৰভিজন নহয় সুধিছে প্ৰথমটো কৈছে টু প্ৰভাইড ফাইনেন্সিয়েল এছিষ্টেঞ্চ টু অল দ্য গাৰ্লছ টেকিং এডমিশ্যন ইন প্ৰাইমেৰী স্কুলত এডমিশ্যন লোৱা মানে যিখিনি ছোৱালী হয় তেওঁলোকৰ কাৰণে কি হ'ব ফাইনেন্সিয়েল এছিষ্টেঞ্চ দিয়া হ'ব এইটো কেনেকৈ হ'ব আপোনালোকে নিজেই জানে প্ৰাইমেৰী এডুকেশ্যনটো কি হয় সম্পূৰ্ণ ফ্ৰী এণ্ড কম্পালচৰি এডুকেশ্যন হয় তাতে আকৌ আমাক ফাইনেন্সিয়েল এছিষ্টেঞ্চ দিয়াৰ কথাই নাহে প্ৰথমতে গম পালোঁ এইটো নহয় বাকীকেইটা চাই লওঁ আমি অনলি গাৰ্ল ষ্টুডেণ্টছ আৰ এলিজিবল ফৰ দ্য স্কিম নামটোতে জানো মইনা মানে ছোৱালীয়ে যিহেতু হয় ছোৱালী কিছুমান ল'ৰাৰ নামো থাকে বাৰু কিন্তু হ'লেও মেক্সিমাম ছোৱালীয়ে হয় নেক্সট কৈছে ডটাৰ্ছ অফ MP এণ্ড MLAs আৰ নট এলিজিবল টু এপ্লাই ফৰ দ্য পোষ্ট যিবিলাক MLA আৰু MP ডটাৰ তেওঁলোক যিহেতু ফাইনেন্সিয়েলি ষ্টেবলে থাকে সেইকাৰণে তেওঁলোকক এই আঁচনিটোত ইনক্লুড কৰা নাই নেক্সটটো কৈছে কেণ্ডিডেটছ হু আৰ পাৰ্চুইং B.Ed আৰ নট এলিজিবল ফৰ দ্য স্কিম B.Ed কৰা ষ্টুডেণ্টবিলাককো ইয়াতে এলিজিবল নহয় বুলি কৈছে এই এছিষ্টেঞ্চটো নাপায় বুলি কৈছে এতিয়া হৈছে নট কাৰেক্ট নট ইন দ্য অপশ্যন কোনটো অপশ্যনত নাই সুধিছে তো নাই তেতিয়াহ'লে আমাৰ অবভিয়াছলি গম পালোঁ আমি কোনটো হ'ব অপশ্যন নম্বৰ A আমাৰ প্ৰাইমেৰী স্কুলৰ ষ্টুডেণ্টৰ কাৰণে এডমিশ্যন যিয়ে ল'ব ছোৱালী সিহঁতৰ কাৰণে বুলি কৈছে সেইটো নহয় এইটো নহয় তো সেইকাৰণে অপশ্যন নম্বৰ A ইজ দ্য ৰাইট ওৱান নেক্সট এটা ইংলিছৰ কুৱেশ্যন হয় মাই মাদাৰ গেভ এৱে ডেছ মানি
C head to the beggar. Select the correct determiner from the following given options. It gave away to a phrasal verb. It gave away মানে হৈছে বিলাই দিয়া, free something given freely to someone, freely বা কোনো ধৰণৰ মানে ফ্ৰীকে বিলাই দিয়াটো কোৱা হয় gave away. মোৰ মায়ে কি দিছিল বুলি কৈছে, পইচা দিছিল বুলি কৈছে কাক, বেগাৰক। চি হেড মানে চি হেড যিহেতু কৈছে তেওঁৰ ওচৰত যিমান আছিল দিছে, এনেকুৱা ধৰণৰ বুজাইছে যিহেতু ডেফিনিট হয়, সেইকাৰণে অপশ্যন নম্বৰ বি, দ্য লিটল মানি চি হেড টু দ্য বেগাৰ। নেক্সটটো কৈছে চুজ দ্য গ্ৰুপ অফ লেটাৰ্ছ উইচ ইজ ডিফাৰেণ্ট ফ্ৰম আদাৰ্ছ, অন্যতকৈ যিটো বেলেগ সেইটো অড ওৱানটো উলিয়াব লাগে। ইয়াতে গোটেইকেইটা যদি চাওঁ আমি, এইটো চাওঁ EFG, এটা ছিকুৱেঞ্চত আছে, মানে একেৰাহে আছে আৰু ABCD যিখন ছিকুৱেঞ্চ হয় তেনেকৈ আছে। চিটো একে PQRSTU, ঠিকে আছে, এটা ছিকুৱেঞ্চতে আছে। ডিটো আছে PQRS, ঠিকে আছে, এইটো ছিকুৱেঞ্চতে আছে। কিন্তু বিটো যদি চাওঁ ABCDEF, তেনেকৈ বহুতখিনি গেপৰ পাছতহে আছে। তো অপশ্যন নম্বৰ বি ইজ দ্য ৰাইট ওৱান। নেক্সটটো কৈছে ইফ ইট ইজ কোডেড এজ 7322 দেন দ্য কোড অফ মংক ইজ ডেছ। এইটো কৰাৰ আগতে এটা কথা আপোনালোকক কৈ থওঁ, যেতিয়া আপোনালোকে অলপ এক্সট্ৰা সময় পায় নহয় পৰীক্ষা ষ্টাৰ্ট হোৱাৰ আগত, আপুনি যদি ৰাফ পেজখন ইউজ কৰিব পাৰে বা বেলেগ কিবা পৰীক্ষা ষ্টাৰ্ট হোৱাৰ আগতে মানে কৰিব এই কামটো, প্ৰথমতে ABCDখিনি গোটেইখিনি লিখি ল'ব জেডলৈকে। আৰু যদি পাৰে তেতিয়াহ'লে এই আখৰত ওপৰত 1 2 তেনেকৈ নাম্বাৰিং কৰি যাব 26লৈকে। তেতিয়া আপোনালোকে যিকোনো ধৰণৰ মানে এনেকুৱা ধৰণৰ কুৱেশ্যন এটা আহিব ABCD ৰিলেটেড, পিছৰ ফালৰ পৰা কেতিয়াবা হিচাপ কৰিবলগীয়া হয়, পিছৰ ফালৰ পৰা কেতিয়াবা ছিকুৱেঞ্চ মিলাই, কেতিয়াবা আগৰ ফালৰ পৰা। সেইকাৰণে যদি আপুনি ধৰি লওক এক্সপাৰ্ট, বহুত এক্সপাৰ্ট হোৱাখিনি কথা কোৱা নাই, যদি কোনোবা এক্সপাৰ্ট নহয় তেতিয়া সেইটো লিখি থ'লে আপোনাৰ কাৰণে বহুত টাইমখিনি বাচি যাব। তো এতিয়া আমি এইটো চাওঁ, ইটটো কেনেকৈ লিখিছে। ইটৰ তলত আমি লিখিছোঁ 7322। আমি এতিয়া ছিকুৱেঞ্চটো চাম। আমি গম পাইছোঁ যে ইটো কেই নম্বৰত আছে, লেটাৰটো 5 নম্বৰত আছে। তাৰ লগত আমি 2 এড কৰিলে কিমান 7 পাইছোঁ। আকৌ এইটো 1 নম্বৰ আছে, 1ৰ লগত 2 যোগ কৰি আমি 3 পাইছোঁ, এই মানে 3। টি আছে, টিটো আমাৰ ক'ত আছে, কেই নম্বৰত আছে, টিটো আমাৰ PQRST 20 নম্বৰত। 20ৰ লগত 2 যোগ কৰিছোঁ, তেতিয়া পাইছোঁ 22। আমি গম পালোঁ যে নাম্বাৰটো যিটো পজিশ্যনত আছে সেই পজিশ্যনটোৰ লগত আৰু 2 এটা যোগ কৰিলে আমি আনচাৰটো পাম। এতিয়া এমটো চাম, আমি কোনটো পজিশ্যন, এম 13 নম্বৰত আছে, 13ৰ লগত 2 যোগ কৰিলে কিমান 15। ঠিক আছে, এমৰ তলত আমি লিখি ল'ম 15। তাৰপিছত জিৰ'টো কেই নম্বৰত আছে আমাৰ, জিৰ' আছে, অ' আছে, অ'টো কেই নম্বৰত আছে আমাৰ 15, 15ত আছে। 15ৰ লগত 2 প্লাছ কৰিলে কিমান পাম 17। তাৰপিছত এনটো কেই নম্বৰত আছে, এম এন 14ৰ লগত আছে। 14ৰ লগত আমি 2 যোগ কৰিলে কিমান পাম 16 পাম। কেটো কেই নম্বৰত আছে, 11 নম্বৰত আছে, 11ৰ লগত 2 যোগ কৰিলে 13 পাম। এতিয়া গম পালোঁ 15, 17, 16, 13 য'ত আছে সেইটোৱে হ'ব আমাৰ আনচাৰ। অপশ্যন নম্বৰ এ ইজ দ্য ৰাইট ওৱান। দেখিছেনে কিমান আমাৰ কনফিউজ কৰা হয়, কিন্তু অকণমান যদি মগজটো খটাই ভালদৰে চায় তেতিয়াহ'লে একেবাৰে ইজি হয়। সেইকাৰণে আপোনালোকে পাৰিলে ABCDখিনি আৰু নাম্বাৰিংখিনি কৰি ল'ব। নেক্সটটো কৈছে কি এভৰি স্কুৱেৰ নাম্বাৰ এণ্ডছ উইথ ইডাৰ অফ ডিজিটছ। এতিয়া কোনটো হ'ব স্কুৱেৰ নাম্বাৰবিলাক শেষ হয়, মানে কোনটো ডিজিটেৰে শেষ হয় সুধিছে দেই। ইয়াতে মই দেখাই দিছোঁ এটা 1ৰ স্কুৱেৰ, 2 স্কুৱেৰ, 3 স্কুৱেৰ, 4। এতিয়া গম পালোঁ যে প্ৰত্যেক ডিজিটটো শেষৰটো ডিজিট যিটো আমাৰ এণ্ড হয় স্কুৱেৰ নাম্বাৰবিলাকৰ 0, 1, 4, 9, 6, 5, 6, 9, 4, 1 তেনেকৈ। তো ইয়াত কি চালোঁ চাম, আমি মিলাই পেলাই চাম। 0 আছে, 1 আছে, 4 আছে, 5 আছে, 6 আছে, 9 আছে। তেতিয়াহ'লে আমাৰ গোটেই স্কুৱেৰবিলাক কেনেকৈ শেষ হয়, তেতিয়াহ'লে লাষ্টৰ ডিজিটটো এই এনেকৈ 0, 1, 4, 5, 6, 9 তেনেকৈ। তো সেইটো একেবাৰে ইজি হয়, মই কৰিয়ে দেখাইছোঁ, আপোনালোকে এবাৰ কৰি চাব। নেক্সটটো কৈছে এৰেঞ্জ দ্য ফলোয়িং ইভেণ্টছ ইন ক্ৰনলজিকেলি। এনেকুৱাবিলাক যে আহে দেই, ক্ৰনলজিকেল অৰ্ডাৰত মিলাবলৈ আহিব। কেতিয়া ইয়েৰটো দিব, ইয়াতে ইয়েৰটো দিয়া নাই, জাষ্ট মানে আমাৰ হেৰিটো দিছে। কিন্তু এতিয়া ইয়েৰটো নজনাকৈ আমি কৰিব নোৱাৰোঁ। এতিয়া ইয়াতে চাম আমি কি বুলি দিছে। প্ৰথমটো আমাৰ দিছে ফাউণ্ডেশ্যন অফ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ। এইটো আমি সৰুতেই পঢ়িছোঁ, ক্লাছ 9তে আছে, সকলোৱে জানে 1885 চনত 1885ত হৈছে। সেইটোতো হয়, প্ৰথমতে আমি লিখি ল'ম 1885, ঠিক আছে। নেক্সটটো চাম স্বদেশী মুভমেণ্ট। এইটো আমি জানো 1905 চনত বংগ বিভাজন যেতিয়া হৈছিল, তাৰ আগত কি হৈছিল স্বদেশী, সেইটো সময়তে মানে বংগ বিভাজনৰ সময়তে কি হৈছিল 1905 চনত স্বদেশী আন্দোলন। 1885 তাৰপিছত 1905, ঠিক আছে। নেক্সটটো মুছলিম লীগ। এইটো আমি জানো 1906 চনত মুছলিম লীগৰ গঠন হৈছে। আপোনালোকে বেছিভাগেই যিহেতু জানে, কাৰণ ইমান ভাল এটা B.Ed এণ্ট্ৰেঞ্চ দিবলৈ গৈছে যেতিয়া আপোনালোকে ইমানখিনিতো জানে। নেক্সট হৈছে চম্পাৰণ হৈছে সত্যাগ্ৰহটো, এইটো 1917, খেৰা চম্পাৰণ এইবিলাকত যে হৈছিলে 1917ত হৈছিল। তেতিয়াহ'লে ইয়াতে মিলি আছে নেকি, মিলি আছে 1, 2, 3, 4 গোটেইকেইটা মানে আমাৰ ক্ৰনলজিকেল অৰ্ডাৰ দিয়াই আছে। 1885, 1905, 1906, 1917। তো অপশ্যন নম্বৰ বি ইজ দ্য ৰাইট ওৱান, 1, 2, 3, 4।
এইখিনি আছিল আজি কুৱেশ্যন আপোনালোকে কেনেকুৱা পালে জনাব কুৱেশ্যনবিলাক আৰু পাৰ্ট 2 আপোনালোকলৈ আনি আছোঁ তাতো মেথছ বেছিয়ে ইনক্লুড কৰিছোঁ বাৰু তাতে টিচিং এপ্টিটিউড এটা দুটা ইনক্লুড কৰিম আশা কৰোঁ এই চিৰিজটো আপোনালোকে ভাল পাব আৰু বেছি দিন নাই যিহেতু সেইকাৰণে ৰিভিজন হিচাপে আপোনালোকে ভালদৰে এইখিনি চাব আৰু ভালদৰে আপোনালোকৰ প্ৰিপেৰেশ্যন আগবঢ়াই যাওক থেংক ইউ ফৰ ৱাচিং